সমান অধিকাৰ ভোগ কৰিব পাৰে, সেইকাৰণে বিটিচি চুক্তি পুনৰীক্ষণ কৰিব লাগে। আৰু এটা কথা, শ্বহীদ নাজিমুল ইছলাম আহমেদক দিন দুপৰতে গুলীয়াই হত্যা কৰা হ'ল, তাৰ পাছতে আমি যি আন্দোলন কৰিছিলোঁ, হয়তো অসম চৰকাৰ তথা এই বিটিচি চৰকাৰ যি আমাক কৰিছিলে, নাই আপোনালোকক এইটো ন্যায় প্ৰদান কৰা হ'ব, আমাক দুই বাৰ সময় দিয়ক, আমি কিবা কিন্তু পোন্ধৰটাকৈ কোনো এজন মানুহে সেই এই কেছৰ জৰিয়তে হ'ল, গতিকে আজি এই প্ৰতিবাদী সমদলৰ জৰিয়তে আমি অসম চৰকাৰক দিব বিচাৰিছোঁ, যদি অনতিপলমে লাগু পুলিচ আহমেদৰ হত্যাকাৰীক এই গ্ৰেপ্তাৰ কৰি ফাঁচীৰ দৰে দৃষ্টান্তমূলক শাস্তি নিদিয়ে, তেতিয়া আমি এই ব্যৱস্থা প্ৰতিদিনে খেলতাম। আৰু ইয়াৰ কাৰণে আমি যি গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিম, তাৰ কাৰণে যদি কিবা অপ্ৰীতিকৰ পৰিস্থিতি ঘটে, তাৰ কাৰণে কেন্দ্ৰীয় চৰকাৰ, অসম চৰকাৰ তথা বিজেপি চৰকাৰ দায়ী হ'ব বুলি আমি আজি এই প্ৰতিবাদৰ জৰিয়তে আপোনালোকৰ জৰিয়তে জনাইছোঁ। 2019 ইলেকশ্যনত কি আপোনালোকৰ স্থিতি? 2019 ইলেকশ্যনৰ মেটাৰটো হ'ল এটা, এই ছেভাৰেল কিবা এটা ইলেকশ্যন লৈ এতিয়ালৈকে আমি কোনো কিবা ভবা নাই, যে ইয়াত হয়তো সকলো জাতি জনগোষ্ঠী সমমৰ্যাদা দি যে যিকোনো দলে যদি আগবঢ়াই লোৱাৰ কাৰণে কিবা নকৰে, প্ৰয়োজন বোধে আমি ভোট বৰ্জন কৰাৰ কাৰণে আমি বাধ্য হ'ম। তেখেতসকলে যি কমনৱেলথ পুলিচ আৰম্ভ কৰিছে, ইয়াত কোনো দিন আমি এ বি এম চিয়ে ভুলি নিদিব লাগে। এ বি এম চিয়ে সকলো সময়ত ইলেকশ্যনৰ মেটাৰটোৰ পৰা অলপ